শিপা সমুলঞ্চে উঘালি দিয়াৰ প্ৰতিশ্ৰুতিৰে জনতাৰ বিশ্বাস চিনা অৰবিন্দ কেজৰিৱাল খুদ কলংকিত হল দুৰ্নীতিৰ বুকাৰে। একালত আন্না হাজাৰেৰ হৈ দুৰ্নীতি বিৰোধী সংগ্ৰাম চলাইছিল অৰবিন্দ কেজৰিৱালে। সেই কেজৰিৱালকে একালৰ সতীৰ্থ আন্না হাজাৰেই কলে দুৰ্নীতি বিৰোধী নেতা, দুৰ্নীতিৰ অভিযোগত সাঙৰ খোৱাটো ভীষণ লাজৰ কথা। অৰবিন্দ কেজৰিৱাল জেসে আদমী জো মেরে সাথ কাম করতা থা আর শরাব কে বারে মে হাম লোগ আওয়াজ উঠায়া থা আজ ও শরাব নীতি বনা রহা হে জিসসে মুঝে দুঃখ হুয়া লেকিন করেগা ক্যা সত্তা কে সামনে কুছ নাই কর সকে আখির উসকো জো আরেস্ট কিয়া গিয়া। দিল্লির হুড়া আবকারী নীতি কেলেঙ্কারীর সহ জড়িত থাকার অভিযোগত বৃহস্পতিবারে নিশা ইডির হাতত গ্রেপ্তার হল অরবিন্দ কেজরিওয়াল। শুকুরবারে দিল্লির রোজ এভিনিউ আদালতত হাজির করা হল অরবিন্দ কেজরিওয়ালক। আদালতত হাজির করার সময়ত গ্রেপ্তারের পিছত প্রথমবার মুখ খুলি কেজরিওয়ালে কলে, মই জেলের ভিতর থাকু বা বাহির থাকু, মোর জীবন দেশের সমর্পিত। দিল্লি উচ্চ ন্যায়ালয়ে আপৰ মুৰব্বীগৰাকীক অন্তৰ্বৰ্তীকালীন সুৰক্ষা প্ৰদান কৰিবলৈ অস্বীকাৰ কৰাৰ মাত্ৰ কেইটামান ঘণ্টাৰ পিছতেই 2002 চনৰ ধন সৰবৰাহ প্ৰতিৰোধ আইনৰ অধীনত গ্ৰেপ্তাৰ কৰা হয় কেজৰিৱালক। নিশাটো ইডিৰ জিম্মাত ৰখাৰ পিছত শুকুৰবাৰে পুৱা ইডিৰ কাৰ্যালয়তে স্বাস্থ্য পৰীক্ষা কৰোৱা হয় অৰবিন্দ কেজৰিৱালৰ। বৃহস্পতিবাৰে নিশা দুঘণ্টা জেৰা চলোৱাৰ পিছত শুকুৰবাৰে পুৱাৰ ভাগতো ইডিয়ে জেৰা চলালে দিল্লীৰ মুখ্যমন্ত্ৰীগৰাকীক। ইয়াৰ পিছতেই অৰবিন্দ কেজৰিৱালক কটকটীয়া নিৰাপত্তা বেষ্টনীৰ মাজেৰে ৰোজ এভিনিউৰ বিশেষ আদালতত হাজিৰ কৰালে ইডিয়ে। ৰোজ এভিনিউ আদালতৰ বিশেষ ন্যায়াধীশ কাবেৰী বাৱেজাৰ সন্মুখত হাজিৰ কৰোৱা হল কেজৰিৱালক। কেজৰিৱালক 10 দিনৰ জিম্মাত বিচাৰিলে তদন্তকাৰী সংস্থাটোৱে। ইফালে শুনানিৰ পূৰ্বেই কেজৰিৱালে প্ৰত্যাহাৰ কৰিলে উচ্চতম ন্যায়ালয়ত দাখিল কৰা আবেদন। ইফালে দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালক গ্ৰেপ্তাৰৰ বিৰুদ্ধে দেশজুৰি চলিল আপৰ প্ৰতিবাদ। ৰাজধানী দিল্লীত আপৰ বিজেপি কাৰ্যালয় ঘেৰাও কাৰ্যসূচীৰ সময়তেই উত্তপ্ত হৈ পৰিল পৰিস্থিতি। প্ৰতিবাদী আপ নেতাকৰ্মীক দিল্লী আৰক্ষীয়ে বাধা প্ৰদানৰ চেষ্টা কৰাৰ সময়ত নিৰাপত্তাৰক্ষীৰে খণ্ডযুদ্ধত লিপ্ত হল প্ৰতিবাদকাৰীসকল। পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে কেইবাগৰাকীও আপৰ মন্ত্ৰী তথা নেতাকৰ্মীক আটক কৰিলে দিল্লী আৰক্ষীয়ে। ইফালে বিক্ষোভ বিয়পি পৰিল আপ শাসনাধীন পাঞ্জাবলৈকো। ইফালে কেজৰিৱালে গ্ৰেপ্তাৰ হলেও জেলৰ পৰাই চৰকাৰ চলাব বুলি ইতিমধ্যে সদৰি কৰিছে। আপৰ এই ঘোষণাৰ পিছতেই জম্মু কাশ্মীৰৰ প্ৰাক্তন মুখ্যমন্ত্ৰী ওমৰ আব্দুল্লাই আশংকা প্ৰকাশ কৰিছে, যদি কেজৰিৱাল মুখ্যমন্ত্ৰী পদত থকাৰ সিদ্ধান্তত অটল থাকে তেন্তে সেই সুযোগ ব্যৱহাৰ কৰি দিল্লীত হয়তো ৰাষ্ট্ৰপতিৰ হাতত জাপি দিয়া হ'ব, কাৰণ সংবিধানে ৰাখিছে সেই সুযোগ। নিউজ ডেস্ক, নিউজ 18 অসম নৰ্থ ইষ্ট।